গার্লস সুপার ফোর্টি যত মহিলা সবলীকরণের কথা কোয়া হয় ইয়াত ছাত্রীসকলের শিক্ষার উপর অধিক গুরুত্ব দিয়া হয় সেয়ে প্রমাণ করেছে এইখান বিশেষ বেনারে যত আপনাদের শিক্ষার্থী সকল দেখবলে পাইছে সকল ছাত্রী এশতকৈ অধিক ছাত্রীর ফটো ইয়াত সম্বলিত হয়ে আছে আর এই ছাত্রী কেগুলিয়ে মেডিকেল কলেজত সিট লাভ করবলে সক্ষম হয়েছে আজমল সুপার ফোর্টিত শিক্ষা গ্রহণ করার পাছত এয়াই হয়েছে গৌরব আর এলোকে সমাজলে গৌরব কড়িয়ে আনিছে সচাকয়ে নারী শিক্ষার ক্ষেত্র আজমল সুপার ফোর্টিয়ে এক অগ্রণী ভূমিকা গ্রহণ করবলে সক্ষম হয়েছে আর মানে দেখাব বিচার আজমল সুপার ফোর্টির এই সকল শিক্ষার্থী কি খবর আপনার আসলতে আজমল সুপার ফোর্টিত অহার মনের প্রায় ইচ্ছা আছিল সচাকয় নে পিতৃ মাতৃয়ে জোর দিছিল নাই মোর হরুর পর ইয়াত আহারে ইচ্ছা আছিল তারপর হঠাৎ কে পাই গেল তারপর ইয়াত আহিলো এতিয়া ইয়াতে সেলস রানি করে আছো ইয়াতে আছো আর আজি এইবিলাক চাই বহুত মানে ভাল লাগি আছে নর্থ ইস্টের ভিতর সুপার ফোর্টি ফার্স্ট যায় এন্ট্রেন্স তো কিমান টাফ আছিল ইয়াত এন্ট্রেন্স তো টাফে হয় আর এন্ট্রেন্স এন্ট্রেন্স পর ভাবে পড়িব লাগে আর আমাকে লাকি হয় এন্ট্রেন্স চান্স পাইছো ইয়াতে মানুহক মই বহুত মানে যোনবিলাক পুয়ার মানুহ আছে সিহঁতক সিহঁতে কিছুমান মেডিকেল কলেজ মানে যাব নোৱাৰে হা সিহঁতৰ ফাইনেন্সিয়েল প্ৰব্লেমৰ কাৰণে যাব নোৱাৰে সেইকাৰণে মই সিহঁতক ফ্ৰী ট্ৰিটমেণ্ট দিব বিচাৰোঁ মই আপুনি ফ্ৰী কোর্স কৰি আছে নেকি ইয়াত নাই নহয় মইতো ফ্ৰী কোর্স কৰা নাই ফ্ৰী কোর্স নকৰিও ফ্ৰী ট্ৰিটমেণ্ট দিয়াৰ মন আছে হয় এইটো মোৰো মন আছে মোৰ পেৰেণ্টছৰো মন কোনে ক'ব পাৰিব ষ্ট্ৰেছ আহে নেকি নাই নাহে কিয় ষ্ট্ৰেছ নাহে তেওঁ ক'লে ইতিমধ্যে সৌদুৱনি সকলো দূৰ হৈ যায় কোনো ধরনের চিন্তা নোহাকে ফ্যাকাল্টি খুদিব পারি স্যার বাইদেউ খুদিব পারি ইয়েস দেয়ার মে বি স্ট্রেস বাট উই ডোন্ট ফিল এনি স্ট্রেস বিকজ উই আর গেটিং আ গুড ফ্যাকাল্টি অফ এভরি টিচার্স এন্ড উই আর গেটিং আ হিউজ সাপোর্ট অফ ওয়ার্ডেন্স এন্ড স্যারস এন্ড ম্যানেজমেন্ট সো উই ডোন্ট গেট এনি স্ট্রেস গ্রেট থ্যাংক ইউ সো মাচ আপনি কি কব স্ট্রেস হয় নাকি কিবা কিবা স্ট্রেস হয় বাট আমার ইয়াতে কাউন্সিলিং ম্যাম আছে আমাক বহুত মানে কি হেল্প করে তারপর ডিপ্রেশনের বা ডেৰ ঘণ্টা কৰি থাকে দিনত তিনিটা চাৰিটাকে ক্লাছ থাকে আমাৰ প্ৰতিটো ক্লাছ ডেৰ ঘণ্টা প্ৰতিটো ক্লাছ ডেৰ ঘণ্টা হয় এইটো বটনীৰ ক্লাছ এইটো বটনীৰ ক্লাছ তেওঁলোকৰ মেইনলি নীটত ফিজিক্স কেমেষ্ট্ৰি জুলজি বটনী দৰকাৰ হয় তো এই চাৰিটা ক্লাছ মানে সদায় খুব চিনচিয়াৰলি হৈ থাকে আৰু আমি মন কৰিছোঁ ইয়াত মাইক্ৰফোন আছে ছাউণ্ড ছিষ্টেম আছে আর সেই সাউন্ড সিস্টেমের জড়িয়ে এলাকার মানে কোনেও যাতে পিছর ফলে বহি থাকা শিক্ষার্থীগুলিও যাতে টিচারের সাউন্ডটা ভালদরে পায় শিক্ষকর মাতটা যাতে ভালদরে শুনা পায় তার ব্যবস্থা করা হয়েছে আর প্রতিটি শ্রেণীকোঠায় বাতানুকূল হয় এসি সংলগ্ন হয়ে আছে ইয়াত ওয়াইফাই সংলগ্ন হয়ে আছে ইয়াত প্রজেক্টর সংলগ্ন হয়ে আছে ইয়াত মই সেই প্রজেক্টরটাও দেখাইছো লগতে ইয়াত মানে অত্যাধুনিক যিখিনি সা সুবিধা লাগে একো একোগী শিক্ষার্থীক প্রতিটি সা সুবিধাই ইয়াত আছে ইয়াত ক্লাস করে কেনকা লাগিছে सर बहुत अच्छा लगा है एक्चुअली मैं आसमिस से हूं तो मुझे आसमिस लाइक समझ कहां से है आप मैं सिलचर से हूं सिलचर से कैसा लग रहा है यहां पर अच्छा लग रहा है हां अच्छा लग रहा है एंड लाइक सारे टीचर्स बहुत अच्छे हैं एंड लाइक जैसे मैम ने बोला यहां पे लाइक फोन का इतना प्रॉब्लम नहीं होता है बिकॉज़ सारे टीचर्स अवेलेबल होते हैं जब हमें प्रॉब्लम होता है एंड लाइक ये लोग अपना टाइम सैक्रिफाइस करके जो हमारे डार्क क्लास में आते हैं तो उसमें बहुत अच्छा लगता है আজমল সুপার ফোর্টির ডাইনিং হলত আছো আর ডাইনিং হলত তেওঁলোকে খাদ্য লৈ আছে শিক্ষার্থীসকলে ভাতর ব্যবস্থা আছে পনির ব্যবস্থা আছে দাইলর ব্যবস্থা আছে পনিরর ব্যবস্থা আছে আলু ভাজির ব্যবস্থা আছে সকলে শাড়ি পাতি এনে ধরনের খাদ্যবর গ্রহণ করে আছে ছাত্রীসকলের একাংশ খাদ্য গ্রহণ করে আছে আন একাংশ খাদ্য লৈ আছে যিবোৰ থাল আছে সেই থালবোৰ তেওঁলোকে প্রথমে ধুই লৈছে তারপর খাদ্য গ্রহণ শেষ করে হোস্টেলত যোৱাৰ সময় এয়া শিক্ষার্থীসকল শাড়ি পাতি হোস্টেলত গৈছে এওঁলোকে হোষ্টেলত যোৱাৰ মই এই দৃশ্য দেখুৱাইছোঁ আপোনালোকক তেওঁলোকে হোষ্টেলত যোৱাৰ সময়তো কাষতেই যিহেতু হোষ্টেল শাৰী পাতি যায় শৃংখলাবদ্ধভাৱে যায় ক্লাছ শেষ কৰি তেওঁলোকে এনেধৰণে এজন এজনকৈ হোষ্টেলত গৈ সোমাই গৈ
আৰু এটা মই মন কৰিছোঁ ইয়াতে পঞ্জীয়ন বহি আছে, তেওঁলোকে ইয়াত ৰেজিষ্টাৰ বহিত তেওঁলোকৰ নামো পঞ্জীয়ন কৰি থৈ দিয়ে যাতে কোনো শিক্ষাৰ্থী ক'ৰবাত কিবা কাৰণত হেৰাবলগীয়া অৱস্থা যাতে সৃষ্টি নহয়। গেটত ছিকিউৰিটি গাৰ্ড আছে, ছিকিউৰিটি গাৰ্ডেও এই বিষয়বোৰৰ ওপৰত চকু ৰাখে আৰু এজন এজনকৈ তেওঁলোকে হোষ্টেলত সোমালগৈ আমি এতিয়া হোষ্টেলৰ পৰিৱেশটো আপোনালোকক দেখুৱাম। ছুপাৰ ফৰ্টিৰ অন্যতম এটা হোষ্টেল, ছাত্ৰীসকলৰ এইটো আৱাস আৰু এই ছাত্ৰী আৱাসটোত দেখিছে আপোনালোকে বেলকনিৰ ব্যৱস্থাও আছে, প্ৰতিটো ৰুমৰ বিপৰীতে এটা এটা বেলকনি। আৰু আমি বলক আপোনালোকক এই হোষ্টেলটোৰ ভিতৰলৈ লৈ যাওঁ, ছাত্ৰীৰ আৱাসটো কেনেধৰণে চলি আছে, ছাত্ৰীসকল কেনেধৰণে থাকে কিছু দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰোঁ। ভৱিষ্যতে মিৰাকলৰ সৃষ্টি কৰিব সেইটো আমি ইয়াত দেখিবলৈ পাইছোঁ লিখা আছে। এয়া ছাত্ৰী আৱাস, এই ছাত্ৰী আৱাসটোৰ যিগৰাকী ৱাৰ্ডেন আছে তেওঁ মোৰ সৈতে আছে আৰু অনুমতি আমি লৈ লৈছোঁ। অনুমতি লৈ কিয় অংশহে আপোনালোকক দেখুৱাম, বাইদেউ অলপ দেখুৱাই যদি আপোনালোকে কেনেধৰণে আপোনালোকৰ ইয়াৰ আজমল ছুপাৰ ফৰ্টিৰ হোষ্টেলবোৰ চলে। এটা কোঠা আমি দেখুৱাইছোঁ, এই কোঠাটোত এটা কোঠাত আমি সোমাব পাৰোঁনে ভিতৰত? পাৰিম, আমি অনুমতি লৈ সোমাইছোঁ দেই। এটা কোঠাত কিমানগৰাকী শিক্ষাৰ্থী থাকে? চাৰিগৰাকী থাকে আৰু তেওঁলোকৰ বাবে পঢ়া টেবুলো আছে? আছে, কিন্তু তেওঁলোকে ইয়াত নপঢ়িলেও চলি যায় কাৰণ শ্ৰেণী কোঠাতে তেওঁলোকৰ গোটেইখিনি পঢ়া শুনাৰ কাম হৈয়ে যায়। ইয়াত তেওঁলোকে কেৱল জিৰণি ল'বলৈ আহে, জিৰণি ল'বলৈ সিহঁতে পঢ়িব খুজিলে পিছত পাৰ্ট টাইম পঢ়িব পাৰে সিহঁতে পঢ়ে আৰু। ঠিক আছে, ধন্যবাদ। মই জানিব বিচাৰিছোঁ আপোনালোকৰ পৰা, আপোনালোকে চাৰিগৰাকী ইয়াত থাকে, গোটেই সমিল মিলেৰে থাকে, ইয়াত থকা মেলাৰ ব্যৱস্থা কেনেকুৱা পাইছে? মতলব আচ্ছা লাগ ৰা হে ইয়াৰ পৰ সব কুছ রেকে মতলব সব ঠিক হ্যাঁ ঠিক হ্যাঁ কোই দিক্কত নেই হ্যাঁ কোই দিক্কত নেই হ্যাঁ আচ্ছা লাগ রা হে। রাত কো আপ লোগ কিতনে বজে সো জাতে হ্যাঁ? রাত কো হাম লোগ সেলফ স্টাডি কে বাদ সো জাতে হ্যাঁ, 1 বজে কে বাদ সো জাতে হ্যাঁ। অর সুবহ সুবহ জলদি আপ লোগো কো মতলব নিকলনা পড়তা হ্যাঁ ক্লাস কে লিয়ে? হ্যাঁ, সুবহ জলদি 6 বজে উঠ কে রেডি হো কে ফির নিকলনা পড়তা হ্যাঁ, ব্রেকফাস্ট করকে ফির নিকলনা পড়তা হ্যাঁ। বহুত বহুত শুকরিয়া। এখন শিক্ষা প্ৰতিষ্ঠানৰ সম্পূৰ্ণ তথ্য এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত শেষ কৰাটো কেতিয়াও সহজসাধ্য কাম নহয়। আমি মাত্ৰ হাতী মাৰি ভুৰুকাত ভৰাবলৈহে চেষ্টা কৰিলোঁ যাতে আপোনালোকে এটা আভাস পায়, সেই আভাসটো দিবলৈ আমাৰ এয়া ক্ষুদ্ৰ প্ৰয়াস। আজমল ছুপাৰ ফৰ্টি এনেধৰণে সমাজৰ কাম কৰি আছে, ছাত্ৰ ছাত্ৰীসকলৰ উৎকৰ্ষ সাধনৰ কাম কৰি আছে। এইসকল শিক্ষাৰ্থী কিছু সময় পূৰ্বে আমি তেওঁলোকক শ্ৰেণীকোঠাত দেখিছিলোঁ আৰু শ্ৰেণীকোঠাৰ পৰা আহি তেওঁলোকে এয়া এতিয়াও নিজৰ সমস্যাবোৰ সমাধান কৰাত লাগি আছে। বিশেষকৈ তেওঁলোকৰ যিবোৰ ডেইলি প্ৰেক্টিচ আছে সেই ডেইলি প্ৰেক্টিচ প্ৰব্লেমছবোৰ ছল্ভ কৰিবলৈ তেওঁলোকে বৰ্তমান চেষ্টা কৰি আছে। মানে এইটো ষ্টাডি বিশেষভাৱে নিজাকৈ কৰা হয় ন? ইয়াত মানে খুদুৱনিবোৰ দূৰ কৰা হয়, নিজে কৰিব লাগে। তাৰপাছত ইয়াত যদি কিবা প্ৰশ্ন থাকে সেইটো আকৌ ছাৰ বাইদেউসকলক সোধা হয়, ক্লিয়াৰ কৰা হয়। ঠিক আছে, তেওঁলোকে এনেধৰণে পঢ়ক, আমি বৰ বেছি তেওঁলোকক ডিষ্টাৰ্ব নিদিওঁ। কিন্তু আমি গোটেই আজমল ছুপাৰ ফৰ্টিখন দেখি এটা কথা গম পালোঁ যে ইয়াত শিক্ষাৰ মানৰ ওপৰত গুৰুত্ব দিয়া হয়, ছাত্ৰ ছাত্ৰীসকলে যাতে কোনো কাৰণতে এই সমাজ ব্যৱস্থাত থাকি সমাজৰ পৰা অন্য একাষে যাবলগীয়া নহয়, তেওঁলোকে যাতে কেতিয়াও মনত এটা বোজা লৈ থাকিবলগীয়া নহয় তাৰ ওপৰত গুৰুত্ব দিয়া হয়। আমি বিচাৰোঁ আজমল ছুপাৰ ফৰ্টিৰ দৰে অসমৰ প্ৰতিখন শিক্ষা প্ৰতিষ্ঠান এনেধৰণেই আগবাঢ়ি যাওক আৰু উদ্যোগ গ্ৰহণ কৰক শিক্ষাৰ্থীসকলৰ উৎকৰ্ষ সাধনত, আৰু পাৰিলে বিনামূলীয়া শিক্ষাৰ ক্ষেত্ৰত প্ৰত্যেকেই অলপ হ'লেও অৰিহণা আগবঢ়াওক। আৰু ইয়াৰ লগে লগে আজিৰ বিশেষ অনুষ্ঠানৰ প্ৰমণ্য।